মেঘের খোপাতে কপু ফুলে পাহি, শুনতে শুয় গাছরে, নাচনীর চকুলৈ চাবকে নোৱাৰি, চকু চাতে মাৰি ধৰে। অসমীয়া সমাজ জীৱনৰ অন্যতম অবিচ্ছেদ্য অংগ এই পাহি কপৌ ফুল। কবিৰ কবিতাত, গীতিকাৰৰ গীতত বহাগ মানেই যেন কপৌ এপাহ। বহাগৰ বতৰালৈ ৰাজ্যৰ ঐয়াঙে দৈয়াঙে ফুলি থকা কপৌৰ অনিন্দ্য শোভাই যেন কলে এই বাটেৰেই বহাগ আহে। বিহুৱতীৰ খোপাত শোভা কৰা এই কপৌ পাহেই যেন নাচনীৰ বহাগী হেঁপাহ। গহপুৰৰ ককিলাগুৰিত এইদৰে ফুলিছে কপৌ। নাচনী উলাহত কপৌ পাহিক লৈ ধেমালি গৃহস্থৰ। বহাগৰ বিহুটিলৈ মাজত মাত্ৰ কেইটামান পৰ। নদীৰ ঢল উঠাৰ দৰেই প্ৰতি অসমীয়াৰ বুকুতে বাঢ়িছে বহাগৰ বান। আখলত পিঠাৰ মেল, বাকৰিত বিহুৱা বিহুৱতীৰ মেলে পাতিছে ৰাজ্যখনত ভৰুণ বসন্ত। নাচনীৰ ভৰিৰ গিৰিপনীত কঁপি উঠিল জোনাই হাইস্কুল খেলপথাৰ। জোনাই আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত হোৱা 10 দিনীয়া বিহু নাচ কৰ্মশালাৰ এয়া সামৰণি অনুষ্ঠান। ঢুলীয়াৰ ঢোলৰ সেৱত একেলগে 2 শতাধিক নাচনীয়ে একেলগে ঘূৰাইছে কঁকাল। জোনাইৰ আকাশে বতাহে এতিয়া কেৱল ঢোল পেঁপা গগনাৰ অজ্ঞতান। গগনাৰ কম্পনত এয়া কাজিৰঙাৰ নাচনী। হাতে মেলি মেলি নাচি শুৱনি কৰিছে বিহুৰ বাকৰি। কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থা আৰু কাজিৰঙাৰ কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত 7 দিনীয়া বিহু কৰ্মশালা। অভিজ্ঞ প্ৰশিক্ষকৰ নিৰ্দেশনাত এয়া বিহুৰ আখৰা। কণমানি ঢুলীয়াৰ বলিষ্ঠ চাপৰত কণমানি নাচনীৰ চেৰেকী পাক যেন নাচত, নৈ পাৰৰ আহতজোপাৰ যেন পাত সৰু সৰু। এয়া মৰাণৰ খোকামৰাৰ দিৰৈৰ পাৰত ন কুঁহিপাত সন্মিলিত চেমনীয়া হুঁচৰি দলৰ অন্তিম আখৰা। পেপাৰ লহৰত ঘূৰিছে নাচনীৰ কঁকাল। শিপাৰ সৈতে প্ৰজন্মক চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে নাৰায়ণপুৰৰ অৰিয়েণ্ট একাডেমীত এয়া বিহু আদৰণি উৎসৱ। পিঠা পনাৰে ভৰিছে একাডেমীৰ প্ৰাংগণ। সাজু কৰা হৈছে পৰম্পৰাগত খাদ্য সম্ভাৰ। সাজু কৰা হৈছে গৰু গা ধুৱাবলৈ ব্যৱহৃত চাট। ঢুলীয়া নাচনীৰ বিহুৰ খদমদমে ৰঙীন কৰিছে নাৰায়ণপুৰৰ পৰিৱেশ। বিভিন্ন মঞ্চ আৰু গৃহস্থৰ চোতালত হুঁচৰি পৰিৱেশন কৰিবলৈ নতুন ৰূপত সাজি কাচি ৰৈছে এইসকল বিহুৱা নাচনী। ভৰিৰ গিৰিপনীত কঁপিছে ধৰণী। টিংখাঙৰ নাহৰ পৰা বৰবিল গাঁৱৰ ৰংমন হুঁচৰি দলটিৰ যুৱক যুৱতীসকল এতিয়া শেষ আখৰাত ব্যস্ত। নিৰ্বাচনী ব্যস্ততাৰ মাজতে ৰমকে জমকে আহিছে বিহুটি। হাতত মাত্ৰ এধানিমান সময়, ৰঙতে ৰাঙলী হ'ব জাতি। ব্যুৰ' ৰিপৰ্ট, NKTV+।